নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিশালৈ স্বাগতম জনাইছোঁ আজি মহাষষ্ঠীৰ ৰাতি মনে মনে এই ঠাইত থৈ দিয়ক এটা বস্তু টকা পইচা চুম্বকৰ দৰে টানিব বন্ধু বান্ধৱীসকল ইতিমধ্যে দুৰ্গা পূজা বা নৱৰাত্ৰিৰ আৰম্ভ হৈ গৈছে মা দুৰ্গা ধৰালৈ আগমন ঘটিছে এই নৱৰাত্ৰি বা দুৰ্গা পূজাৰ সময়ছোৱা অত্যন্ত পবিত্ৰ আৰু শুভ সময় আজি মহাষষ্ঠী বেলবৰ্ণৰে আদৰিব মা দুৰ্গাক ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব আজিৰ এই শুভ সময়ত যদি বিশেষ কিছুমান উপায় কৰা হয় তেন্তে ইয়াৰ অনেক গুণ ফলপ্ৰাপ্তি হয় আপোনাৰ জীৱনৰ বহুতো সমস্যা সমাধান হ'ব আৰ্থিক উন্নতি হ'ব টকা পইচাৰ ক্ষেত্ৰত থকা সকলো সমস্যাই দূৰ হ'ব আজিৰ এই ভিডিঅ'ত তেনে এক বিশেষ উপায়ৰ বিষয়ে ক'ম বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল এখনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে এই উপায় কৰাৰ আগতে আপুনি স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব ইয়াৰ পাছত এটা লক্ষী কৰি আপোনাৰ গোসাঁই ঘৰত থকা মা লক্ষ্মীৰ আসনৰ ওচৰত ৰাখিব লক্ষী কৰিটো ৰখাৰ আগতে গংগাজল ছটিয়াই শুদ্ধ কৰি ল'ব যদিহে গংগাজল নাই তেন্তে কেঁচা গাখীৰেৰে শুদ্ধ কৰি ল'ব ইয়াৰ পাছত আপুনি প্ৰত্যেক দিনাই যিদৰে পূজা সেৱা কৰে ঠিক তেনেদৰে পূজা কৰিব আৰু এই মন্ত্ৰৰ একৈছ বাৰ উচ্চাৰণ কৰিব মন্ত্ৰটো হৈছে শৰণাগত দীনাৰ্ত পৰিত্ৰাণ পৰায়ণেই সৰ্বস্বতী হৰে দেৱী নাৰায়ণী নমস্তুতে আকৌ এবাৰ কৈ দিছোঁ শৰণাগত দীনাৰ্ত পৰিতাণ পৰায়ণেই সৰ্বস্বতী হৰে দেৱী নাৰায়ণী নমস্তুতে এই মন্ত্ৰৰ জপ কৰি আপোনাৰ সকলো মনোকামনা মাক জনাব মাৰ আসনত ৰখা এই কৰিটো দশমীলৈকে তাতে থাকিবলৈ দিব আৰু আপুনি প্ৰতিদিনে যিদৰে পূজা সেৱা কৰে তেনেদৰে পূজা কৰি থাকিব আৰু দশমীৰ দিনা আপুনি ৰাতিপুৱা স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি মাৰ চৰণৰ পৰা সেই কৰিটো লৈ আহিব আৰু আপোনাৰ টকা পইচা থোৱা ঠাইত থৈ দিব এই উপায় যদি আপুনি সম্পূৰ্ণ বিশ্বাসেৰে আজি ষষ্ঠীৰ দিনা কৰে তেন্তে আপোনাৰ অৰ্থৰ অভাৱ কেতিয়াও নহয় গোটেই বছৰ ধন ধানেৰে ভৰি থাকিব বন্ধু বান্ধৱীসকল যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা দুৰ্গা তেনেহ'লে আজিলৈ আহোঁ